ধৰি নিয়া নাই, মুঠতে তেওঁলোক আহে আৰু গুচি যায়, সিমানেই। এতিয়া মই এইটোৱে ক'ব বিচাৰোঁ, যদি এই চোলাই বন্ধ নহয়, আমাৰ পিছৰ এই যিখিনি সৰু সৰু ল'ৰা ছোৱালীয়ে মানে এই মদৰ লগত জড়িত হৈছে, মদ খাইছে, ঘৰত কণ্ডল হৈছে, কিছু মৰিছে, অভাৱত মৰিবলগীয়া হৈছে, বয়স নোহোৱাকৈ ডেকাকালত মৰি মাইকী বিধৱা হৈছে, গম পাইছে আপোনালোকে। গতিকে মই তুৰন্তে অতি সোনকালে এই মদৰ ভাটিটো যদি আমাৰ এই বিজয়পুৰ গাঁৱৰ পৰা বন্ধ নকৰে চৰকাৰে, আমি মৰিয়নী থানা মহিলাই মৰিয়নী থানা সন্মুখত মানে আমাৰ গাঁৱৰ ৰাইজে মহিলাই ধৰ্ণা দিবলৈ সাজু আছোঁ আমি, যদি এই দোষীক শাস্তি নিদিয়ে। এতিয়া চাওক, কালি দুজনী মাক জীয়েক আৰু এটা পিতেক মোৰ নিজৰ জা হয়, তেওঁলোকে মাৰধৰ কৰিছে, নিজৰ মাটিত চোলাই ড্ৰাম বটুৱা পোৱাৰ কাৰণে মনা কৰিল, তেতিয়াহ'লে কাইলৈ সিহঁতি মোকো মাৰিবলৈ আহিব। তাৰপিছত পবিত্ৰ পায়ঙৰ ঘৈণীয়েক আৰু পবিত্ৰ পায়ঙৰ জীয়েক আৰু পিতেক তিনিটাই, এতিয়া পুলিচে ব্যৱস্থা লৈছে নাই? পুলিচে এতিয়ালৈকে একো হাতত ব্যৱস্থা লোৱা নাই, দোষীক শাস্তি দিয়া ব্যৱস্থাও লোৱা নাই বোলে। এফ আই আৰ যিসকলে দাখিল কৰিছিলে তেখেতলোকৰো সুবিচাৰ এতিয়ালৈকে এফ আই আৰ কোনো পুলিচে গ্ৰহণ কৰা নাই। আমাক পুলিচৰ ওচৰত এটাই অনুৰোধ, যদি মৰিয়নী থানা পুলিচে আমাক এইটো বিচাৰ কৰি দিব নোৱাৰে, আমি ধৰ্ণা দিবলৈ সাজু আছোঁ। চোলাই মদৰ বিষয়ে, চোলাই মদৰ যেতিয়া স্পেচিয়েল পাৰ্টি আহি পেলাই নি মানে যেতিয়া কাটি থৈ গ'লত মানে তেতিয়া আমাৰ বাৰান্দৰিত আমি চাবলৈ গৈছিলোঁ নিজৰ বাৰীত, তাৰপৰা চাবলৈ যাওঁতে তেতিয়া বহুত মানে চোলাই বনোৱাৰ গাঁত দেখিলোঁ। গাঁত দেখিলত তেতিয়া ক'লোঁ ইয়াত গাঁত খান্দিবলৈ কাৰ পাৰ্মিশ্যন লৈছিলি, তেনেকৈ বুলি কোৱাৰ পিছত আমি গুচি আহিবলৈ লওঁতে সিহঁতি মানে মাৰধৰ কৰিছে, মোৰ মাকো মাৰিছে, মোৰ ভাইটিকো মাৰিছে, মোকো মাৰিছে, মোক মাৰোঁতে কোৱা মিলিয়ে এনেকুৱা এটা পাঞ্জা দিছে মোৰ বুকত, মানে সি গুচি আহিছে, বক্সিং দিছে সি। মই তেতিয়া ক'লোঁ আপুনি মোক ক'ত সাহস পালে, আপোনাৰ মই মাইকী নেকি, মোৰ বুকত যে মোৰ হাত থৈ পেলাই নি আপুনি যে সাহস কৰিলে, মোৰ হাজবেণ্ড নাই, মোৰ ছোৱালী এজনী আছে কণমানি 5 বছৰ হৈছে, কিন্তু মোৰ হাজবেণ্ড নাইকিয়া অৱস্থাত আপুনি ক'ত অধিকাৰ পালে মোৰ গাত হাত তুলিবলৈ। তেতিয়া কলত কৈছে বোলে তই কি কৰিবি, বোলে কি কৰিবি, এই সুঘণ্টা কৰিব নোৱাৰ বোলে। মই বোলো আইন আইন বোলো চবৰে কাৰণে সমান, বোলো ধনী দুখীয়া চবৰে কাৰণে সমান। তেতিয়া কৈছে বোলে আইন বোলে সমান হ'লে কিডাল হ'ব বোলে, আমাৰ টকা আছে টকা ঢালি দিম বোলে, তহঁতি একো কৰিব নোৱাৰ, কোৱা মিলিয়ে কৈছে। নাম ভাল নামটো বেলেগ নাম কি আছে? অনিল মিলি। তেখেতলোকে মানে বহুত অত্যাচাৰ মানে বহুত কৰিছে, তাৰ অঞ্চলত দেখা গৈছে চোলাইৰ প্ৰভাৱটো খুব বেছি হয়নে? অঁ বহুত বেছি। কেনেকৈ হয় ইয়ালৈ এক্সাইজ নাহে নেকি? এক্সাইজ আহে, অহাৰ আগতে আম্বুপালে ফোন কৰি দিয়ে মানে কয় আমু আপোনালোকৰ বস্তুবিলাক আঁতৰাই দিয়ক, আমি গৈ আছোঁ বুলি ক'লত আঁতৰাই দিয়ে, আঁতৰাই দিয়াৰ পিছত চব আঁতৰাই দিয়াৰ পিছত পাছৰ গাঁতকেইটা থাকে, সেই পাছৰ গাঁতকেইটা থাকোঁতে সেইকেইটাকে কাটি কৰি মানে সিহঁতি প্ৰুফ দেখুৱাই যে আমি আবকাৰী বিভাগ গৈছোঁ আৰু সেই কৈছোঁ।